Hello everyone, notun video ata notun jaga tukura laisu dekhi mon bhal lagiswa jaga tukura laisu aru apnalukor kamor jaga tukura laisu moi asu Jorhat jail road Jonaki hongor osor aru eta apartment hol humai aisu etu actually ata construction and interior designer eta farm boli koisu aru jigoraki founder yare Nena Guhai teo yate ase moi teo logot kotha patibol chesta korim teo ki ki design korise kenuka dhoronor designing kore ba kenuka dhoronor kam kore aru eta ta project ot কিমান খৰচ হয় গুতে কথাখিনি পাতিম তাৰ আগতে তেওঁলোকৰ যেটো অফিচ এটো অকমান ভিউ এটা চাই লওক So, what is your name? No. Okay. So, your office is coming here. Oh, it's okay. Actually, it's 2 BHK. So, our studio is here. It's our living area. Okay. First of all, I'm going to go to the office. So, if you do, you can handle it.
ডিজাইনখিনি দেখি মোৰ প্ৰথমে এনেকুৱা লাগিছিল যে বহুত হাই প্ৰফাইল হ'ব নেকি, কিন্তু তেওঁলোকৰ মতে মানুহৰ বাজেটত পৰি যায় থাকে, আৰু তেওঁলোকে যিটো এটা বাজেট দিব সেইমতে আপোনালোকে কাম কৰিব পাৰিব। আমি এতিয়া মানে হাই প্ৰফাইল মানে এতিয়া আমাৰ কি মিডল ক্লাছ মানুহ এজনে অলৰেডি আমাৰ ওচৰত আহে যে তেওঁ এটা 2 BHK ফ্লেট লৈ আছে, তেওঁলোকৰ কাৰণেও আমাৰ ওচৰত অপশ্যন আছে মানে এটা কম বাজেটত আমি কেনেকৈ ডিজাইন কৰি দিব পাৰোঁ। আৰু আপোনালোকক ৰিচ আউট কেনেকৈ কৰিব, কণ্টেক্ট কেনেকৈ কৰিব? আমাৰ নিজৰ ৱেবছাইট আছে sangriadesigns.com, sangriadesigns.com, আৰু তাৰে পৰা আমাৰ ইনষ্টাগ্ৰাম পেজ আছে sangria designs, তাতে আমাৰ কণ্টেক্ট ডিটেইলছ এণ্ড এভৰিথিং এভেইলেবল আছে। তেওঁলোকৰ অফিচটোৰ ভিতৰত এটা এইটো এটা ৱৰ্ক স্পেচ বুলিয়ে ক'ম বা তেওঁলোকৰ বনাই থোৱা আছে, এখন বেডৰ সৈতে চোফাখনৰ সৈতে, তেওঁলোকে জাষ্ট মানুহে যাতে দেখি পেলাই গম পায় যে তেওঁলোকে এনেকুৱা ধৰণৰ চিম্পল কাম কৰিব পাৰে। এটা কথা মই আপাৰ আছামৰ মানুহখিনি যোনে চাই আছে, যোৰহাট, গোলাঘাট, শিৱসাগৰ, ডিব্ৰুগড় সকলোকে কৈছোঁ, পাৰিলে কণ্টেক্ট কৰি চাওক। আমাৰ নিজৰ অসমীয়া ছোৱালীয়ে যদি হাতত লোৱা এটা প্ৰজেক্ট বা হাতত লোৱা এটা কাম আগবাঢ়িবলৈ আমাৰো ভাল লাগিব, আৰু কামবোৰ বহুত ধুনীয়া কাম, এনেকুৱা নহয় যে কম্প্ৰমাইজ কৰিব লাগিব আপোনালোকে, কিন্তু কামবোৰ ষ্টেণ্ডাৰ্ড হৈছে, দেখি ভাল লাগিছে, ফটো যেন ভিডিঅ' যেন ভিডিঅ' ৰং চাইছোঁ মই আপোনালোকক দেখাই গৈছোঁ। আপোনালোকৰ যেতিয়া দৰকাৰ পৰে এবাৰ আহি ইয়াত কণ্টেক্ট কৰি চাওক, সাংগ্ৰিয়া ডিজাইনছৰ অফিচটোলৈ আহি চাওক বা তেওঁলোকক অনলাইন যোগেও কণ্টেক্ট কৰি চাওক। তো আজি ভিডিঅ'টো ইয়াতে দিছোঁ, আশা কৰোঁ ভিডিঅ'টো অকণমান হ'লেও ভাল পালে। থেংক ইউ ছ' মাছ।